এইটো হল নতুন সেলুন আমাৰ সাপকুয়া টাউনৰ থানা চাৰিআলিত আছে সেলুন নতুন 10 দিনমান হৈছে সাগে 10 12 দিনমান হৈছে সাগে খোলা আহিবলৈ কৈ আছিল সো মই আহিলো আজি বহুত দিনৰ পাছত মানে পালটোৰ চুলিও কটোৱাম বুলি লগতে আহিলো এই নতুন সেলুনত যিহেতু মোক এফালে আহিবলৈ মানে কয় আছিলে সেইদিনাখনৰ পৰা সো মই আহিলো এয়া আপোনালোকক নতুন সেলুন দেখাই দিছোঁ সাপকুয়া টাউনৰ থানা চাৰিআলিত এখন সেলুন আছে আহিব আপোনালোকে এনে ফেচিলিটিবিলাক বহুতেই আছে ইয়াত একদম ভাল ফেচিলিটি আছে বহিবলৈ চকীকেইটাও ধুনীয়া তাৰপিছত লুকিং গ্লাছবিলাকো বহুত ভাল আৰু চাফ চিকুণকৈ থৈছে আৰু মানে বহুত খুব মানে চাই আপোনালোকে দেখিছে দেখি মেলি ক'ব পাৰিছে অনুমান কৰিব পাৰিছে যে কিমান ধুনীয়াকৈ থৈছে চাফাকৈ থৈছে হয় নাই একদম ধুনীয়া ইয়াৰ পোৱালিক বহাই দিলোঁ বহাৰ পাছত ইয়াত ট্ৰিমাৰ মাৰিব দিছোঁ তাৰপিছত চাই লওক আৰু চুলিটো কটোৱাৰ পাছত শেষত দেখাই দিম কেনেকৈ কাটিলে কি কাটে মইতো মানে প্ৰায় ইয়াতে আহোঁ এখন চেলুনতে আৰু এখন নতুনকৈ খুলিছে বাৰু আগৰ তাৰ পুৰণাখনতে যাওঁ তাতে বেছিকৈ যাওঁ ই নাথাকিলেহে মই বেলেগত তেনেকৈ চুলি তুলি কাটোঁ চ' ই থাকিলেতো মই সদায় ইয়াৰ লগতে কাটোঁ চ' ভাল চুলি কাটি দিয়ে চ' সেইটো কাৰণে আহিলোঁ পোৱালিকো ইয়াৰ পোৱালিও ইয়াতে কাটিবলৈ মন হয় সেইটো কাৰণে পোৱালিকো লৈ আহিলোঁ তো এয়া কটোৱাইছোঁ আৰু চাই থাকক ভিডিঅ'টো আজি দিনটো ছানডে'টো এনেকৈ পাৰ কৰিলোঁ আৰু তাৰপিছত কি কওঁ এনে আৰু ছানডে বুলি চুলি তুলি কটোৱাই মেলি অলপ এয়া স্কুলো খুলিবলৈ হ'ল আৰু বেছিদিন নাই 1 তাৰিখৰ পৰা স্কুল খুলিবই চ' সেয়াই সোনকালে চুলি তুলি কটোৱাই চটোৱাই মানে ৰেডি হ'ব লাগিব আৰু স্কুল খোলাৰ আগে আগে এই চাই থাকক ভিডিঅ'টো চুলি কাটি শেষ হ'ল তাৰপিছত এতিয়া গৈ মেলি ভাত অলপ খাই লওঁ দুপৰীয়া ভাত এয়া তাৰপিছত গা পা ধুৱাই মেলি ভাত চাত খাই লওঁ আৰু ঠিক আছে পাপৰ পিঁয়াজ চাটনি আণ্ডা আলু ভাজি আৰু হেৰি
পটল ভাজি পটল পায় আজি থালি দুপরিয়া সাজ খাও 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 মজা আছে খাওয়া।